এভরিওয়ান কি খবর সকলরে নিশ্চয় ভালে সাকে মোর আন এটা ভ্লগলে আপনাদের সকলকে স্বাগতম জানাইছো লিপস্টিক লওয়া দেখি সাকে গমে পাইছে যে মো করবাত যাব লাইছো হয় অকমানে উলাই যাবলে লৈছো মানে অন্য একো নাই বেটার কারণে ওসরতে আমার ঠেঙ্গাল মিউজিয়ামটো আছে নহয় তালেকে বলি অকমান এনে উলাই যাও আর সকলতো তালে গৈছে দেখিছে মানে একচুয়ালি ওপেনিং করতে যা তারপর মানে যাই নাই আজি বোলো যাও বেটাক অকমান উলিয়াই নিউ সি অকন ভাল পাব তাতে কি হয়েছে কি হয়ে থকা নাই হয়ে গেল দুবছর মানে হয়ে গেল বারো যা গতি আজি গই চাওসন কেনকা কি পায় বেটাইও কেনকা পায় চাও আহক মোর তালেকে যাও Thank you.
পায়ে বেটা খোৱালোঁ, তাৰ আচলতে টোপনি ধৰিছিলে। বেছি সময় নকৰিলোঁ, সোনকালে গুচি আহিলোঁ। ঠাণ্ডাও বহুত আছে বাহিৰত আৰু আমাৰ এইফালেতো বহুত ঠাণ্ডা পৰিছে, গতিকে বেছি সময় বাহিৰত নাথাকিলোঁ, সোনকালে গুচি আহিলোঁ। মই ফ্ৰেছ হোৱাই নাই, মই বোলো ভিডিঅ'টো শেষ কৰি লওঁ ইমানতে। আচলতে মই যেতিয়া প্ৰথম গৈছিলোঁ তেতিয়া খুব ধুনীয়া লাগিছিল, খুব ভাল লাগিছিল। আচলতে লাইট ছেটবোৰ অকণমান বেছি আছিল, এইবাৰ কিন্তু অকণমান কম দেখিলোঁ দেই, লাইট ছেটবোৰ অলপ কমাই চলাইছে তেওঁলোকে, কিয় বা মই নাজানো বাৰু, কিন্তু সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে ভাল আৰু সময় কটাবৰ কাৰণে। আৰু আমাৰ এইখিনিত মানে কি হয়, ওচৰে পাঁজৰে তেনেকুৱা একো জেগা নাছিল যে নিজৰ বাচ্ছাকেইটাক বা নিজৰ সন্তানটিক অকণমান উলিয়াই নি পিনাই সিহঁতৰ ভাল লগা সময়খিনি কটাবৰ কাৰণে। এই ঠেঙাল মিউজিয়ামটোৱে আছে, তালৈকে সকলোখিনি আহে আৰু আচলতে সময় কটাব পাৰি, গতিকে আমাৰ এইখিনিতে ওচৰতে এটা ধুনীয়া পৰিৱেশ সৃষ্টি হৈছে, ভাল লাগে। আৰু তেওঁলোকে যদি আৰু ধুনীয়াকৈ মেইনটেনেঞ্চ কৰি ৰাখিলেহেঁতেন খুব ভাল লাগিলেহেঁতেন। মই যেতিয়া প্ৰথম গৈছিলোঁ টিকেট পাবলৈকে নাছিল, আজিৰ পৰা দুবছৰ আগত, আমাৰ একদম ঘৰৰ কাষতে, কিন্তু তথাপিও মানে আমি টিকেট নাপাইছিলোঁ। তাৰপিছত পালোঁ, তথাপিও মানে ইমানেই দীঘলীয়া লাইন পাতিবলগীয়া হৈছিল, গাড়ী ৰখাবলৈ জেগা নোহোৱা হৈছিল, মানুহৰ ভিৰ লাগি আছিল মানে তাত চাবৰ কাৰণে। আৰু ভাল ধুনীয়া এখন প্লে'গ্ৰাউণ্ড আছে, গেম জ'ন এটা আছে, হৰৰ এনেকৈ ঘৰ এটা আছে, তাতো মই সোমাইছিলোঁ। ভয়ো লাগে অকণমান, ভালো লাগে বাৰু, মিছা ক'লে হ'ব কি, ভয় লাগিছিলে কিন্তু দেই। আৰু গেম জ'নবিলাক বাচ্ছাবিলাকে খেলি খুব ভাল পায়, গতিকে সময় কটাবৰ কাৰণে খুব ধুনীয়া এটা পৰিৱেশ আমাৰ ওচৰত হৈছে। গতিকে সেইকাৰণে মই ভাবিলোঁ, যিহেতু ঘৰলৈ অহা দিন ধৰি বেটা ক'তো উলিয়াই নিয়া নাই, অকণমান তালৈকে উলিয়াই নিওঁ, সি ভাল পাব, সঁচাকৈ ভালো পালে বাৰু। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, যদি চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব। বাই বাই।